নমস্কাৰ নিউজ নৰ ষ্টুডিঅ'ত মই শ্ৰীমন্ত মাধৱ বৰুৱা চাওঁ আহকে সংবাদ অত্যাৱশ্যকীয় সামগ্ৰীৰ অভাৱনীয় মূল্যবৃদ্ধিৰ বিৰুদ্ধে গেলেকী চাৰিআলিত তিনিটাকৈ সংগঠনৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ অসমীয়া যুৱ মঞ্চ আটাচু আৰু আটছাৰ প্ৰতিবাদত কঁপি উঠিল গেলেকিৰ আকাশ বতাহ নিউজ নৰ এক প্ৰতিবেদন অত্যাৱশ্যকীয় সামগ্ৰীৰ অভাৱনীয় মূল্যবৃদ্ধিৰ বিৰুদ্ধে গেলেকি চাৰিআলিত তিনিটাকৈ সংগঠনৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ অসমীয়া যুৱ মঞ্চ আটাচু আৰু আচাৰ প্ৰতিবাদত কঁপি উঠিল গেলেকিৰ আকাশ বতাহ সংগঠনকেইটিয়ে জানিবলৈ দিয়ে যে প্ৰতিদিনাই অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে জলাকোলা খুৱাইছে সাধাৰণ জনতাক মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰাত সম্পূৰ্ণ ব্যৰ্থ হৈ পৰিছে ৰাজ্যৰ ব্যাগোম যোগান বিভাগ মূল্য বৃদ্ধিক লৈ ৰাজ্যৰ যোগান বিভাগৰ বিৰুদ্ধে শিৱসাগৰৰ গেলেকী অসমীয়া যুৱ মঞ্চৰ গেলেকি আঞ্চলিক সমিতি আটাচু আৰু অসম চাহ জনজাতি যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত প্ৰতিবাদ সাব্যস্ত কৰে আজি আমি গেলেকি চাৰিআ অসমীয়া যুৱ মঞ্চ সদৌ অসম টাইম ছাত্ৰ সন্থা আৰু অসম চাহ জন যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত আপোনালোকে ইতিমধ্যে দেখিছে যে অসমত এই ৰাজত্ব কৰা বিজেপি চৰকাৰৰ দিনত আমাৰ পেট্ৰল জাতীয় ইন্ধনসমূহৰ দাম বৃদ্ধি করার লগে আমার অত্যাবশ্যক সামগ্রী আমার খাদ্য সামগ্রী আদি করে আমি যিখিনি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা প্ৰতিটো সামগ্ৰীৰ যি মূল্যবৃদ্ধি হৈছে এই মূল্যবৃদ্ধি আকাংক্ষংঘি চুইছে আৰু এই মূল্যবৃদ্ধিৰ বিৰুদ্ধে যি আমি এই আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰি চৰকাৰক আমি এটা কথা স্পষ্টকৈ ভাষাৰে ক'ব বিচাৰিছোঁ যে আপোনালোকক ৰাইজে ৰাইজৰ মানে কাম কৰিবৰ কাৰণে যি গাদী দিছে এই গাদীত যদি আপোনালোকে বৈ থকাৰ যদি অধিকাৰ আছে বুলি ভাবিছে তেন্তে ৰাইজৰ যিখিনি অভাৱ অভিযোগ ৰাইজৰ যিখিনি সমস্যা এইখিনিত উপযুক্ত ব্যৱস্থা লৈ পেলাই উপযুক্ত ব্যৱস্থা লৈ কৰা আৰু সমস্যাখিনি সমাধানৰ ক্ষেত্ৰত আপোনালোকে ভূমিকা গ্ৰহণ কৰক আৰু যিহেতুকে মূল্য বৃদ্ধিৰ ক্ষেত্ৰত মূল্যবৃদ্ধি যেনেধৰণে হৈছে সৰ্বসাধাৰণ ৰাইজৰ বিশেষকৈ দুখীয়া শ্ৰেণীৰ ৰাইজো বিভিন্নভাৱে ক্ষতিগ্ৰস্ত হৈছে আৰু এই মূল্যবৃদ্ধিৰ ক্ষেত্ৰত যিখিনি আৰোপ কৰি তেখেতসকলৰ কিন্তু মানে লাভাম্বিত হৈছে আৰু দুখীয়া শ্ৰেণীৰ ৰাইজে কিন্তু ক্ষতিগ্ৰস্ত হৈছে গতিকে আমি দেখিছোঁ যে এই মূল্যবৃদ্ধিৰ ক্ষেত্ৰত যিটো আমি দেখিছোঁ যে অসমৰ যিটো বিজেপি নীতিাধীন চৰকাৰখনে তেলীয়াৰ মূৰত তেল দিয়া থকা এটা নীতি আমি দেখিব পাইছোঁ গতিকে এনেধৰণৰ নীতি ত্যাগ কৰি পেলাই ৰাইজৰ যি লাভান্বিত ৰাইজে যিখিনি বিচাৰিছে তেনেধৰণৰ কামখিনিত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিবৰ বাবে আমি আজিৰে যৌথভাৱে অসমীয়া যুৱ মঞ্চ আটাছু আৰু যুৱ ছাত্ৰ পৰিষদৰ যোগেদি আমি যি কাৰ্যসূচী গ্ৰহণ কৰি কাৰ্যসূচীৰ যোগেদি তেখেতলোকক আহ্বান জনাইছোঁ ইয়াৰ অন্যতা ভৱিষ্যতে ইয়াতকৈ তীব্ৰ গণতান্ত্ৰিক আন্দোলন আমি গঢ়ি তুলিবলৈ বাধ্য থাকিম ইতিমধ্যে আমি সকলোৱে গম পাইছোঁ আচলতে অত্যাৱশ্যকীয় মূল্য সামগ্ৰী মূল্যবৃদ্ধিকে আদি কৰি আচলতে যিবিলাক আমাৰ প্ৰতিটো সামগ্ৰী কেৱল মাত্ৰ অত্যাৱশ্যকীয় বুলি প্ৰতিটো সামগ্ৰীৰ যি আকাশলোগী মূল্যবিধি এই মূল্যবৃদ্ধিয়ে আচলতে অসমৰ জনগণক কুঁহা কৰি পেলাইছে অসমৰ জনগণৰ অন্তৰত আচলতে জুয়ে আচলতে দপদপকৈ জ্বলি উঠিছে আৰু এটা কথা আমি স্পষ্টকৈ জনাই দিব বিচাৰিছোঁ অসমৰ যোগান মন্ত্ৰী ৰঞ্জিত দাস ডা ডাঙৰীয়াকে লগতে অসমৰ যি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপোনালোকে যদি ভাবিছে যে আপোনালোকে ৰাজতন্ত্ৰ চলাই আছে বুলি যদি আপোনালোকে ভাবিছে কিন্তু আপোনালোকে মূৰ্খৰ স্বৰ্গত বাস কৰিছে আচলতে এইখন গণতন্ত্ৰ গণতন্ত্ৰত ৰাইজেহে ৰজা ৰাইজে আপোনালোকৰ ৰজা পাতিছে আৰু প্ৰয়োজন সাপেক্ষে ৰাইজে আপোনালোক কেনেকৈ বিতৰণ কৰিব লাগে সেইটো ৰাইজৰ হাততে আচলতে চাবি কাঠি আছে সেয়েহে আমি আজি এই গেলিকিৰ যি প্ৰতিবাদ থলী এই প্ৰতিবাদ থলীৰ পৰা আচলতে আমি ক'ব বিচাৰিছোঁ যে আপোনালোকে খুব কম দিনৰ ভিতৰতে আচলতে অত্যাৱশ্যকীয় সামগ্ৰীৰ যি যি মূল্যবিধি সেই মূল্য বিধি ৰোধ কৰা এটা ব্যৱস্থা কৰক যোগান মন্ত্ৰী থাকক আপুনি শুই থাকিলে নহ'ব আপোনাৰ বিভাগ বিভাগত আচলতে আজি যি চৰম অৰাজকতা অৰাজকতা দেখা দিছে ইয়াত আমি আচলতে ক'বলৈ বাধ্য হৈছোঁ আপুনি কেৱল মাত্ৰ এজন নামতহে মন্ত্ৰী হৈছে কামত আপোনাৰ কোনো ধৰণৰ আচলতে ভূমিকা নাই কেৱল মাত্ৰ মুখ্যমন্ত্ৰী নিৰ্দেশত আপুনি উঠা বহা কৰে তেনেকুৱা এজন যোগান মন্ত্ৰী আমাক নেলাগে আচলতে আমাক এজন সঠিক যোগান মন্ত্ৰী লাগে যাৰ জৰিয়তে আচলতে এই সমস্যাবিলাক আচলতে সমাধান হয় সেয়েহে আমি পুনৰবাৰ গেলেগি এই অঞ্চল আজি গেলেগী চাৰিআলিত পথ অৱৰোধ কৰি আছিলে আমি জনাই দিব বিচাৰিছোঁ যে অনাগত দিনত চৌবিছৰ যি লোকসভা নিৰ্বাচন আছে তাত কিন্তু আপোনালোকে যোগ্য প্ৰত্যুত্তৰ পাব এই আমাৰ জনগোষ্ঠীসমূহৰ পৰা ইয়াৰ কাৰণে কিন্তু আপোনালোকে সাজু হৈ থাকিব লাগিব